66.9 medical college hospital or dugora ki chikitsok corona akranto hoise ek hahakar poristhitir srishti hoise dr Aftab Ali Ahmed covid positive te horirot poa gose surgery bibhagor sahakari adhyapok hoise dr Aftab corona akranto agora ki internal khobor itimethe ami janaiso sei khobor kali ahisil aru humbare dr Aftab Ali ostropasaru korise আৰু তাতুকৈ ডাঙৰ কথা হৈছে সোৱাব দিয়াৰ পাছতো ডক্টৰ আলী কিন্তু কোৱাৰেণ্টাইন হৈ থকা নাছিল অস্ত্ৰোপচাৰ কৰিছিল আৰু ডক্টৰ আফতাব আলীৰ সংস্পৰ্শলৈ বহু লোক আহিছিল তাৰ ভিতৰত হঠাৎক চিকিৎসক আছে নার্স আছে চিকিৎসা কৰ্মী আছে আৰু বৰ্তমান সকলোকে আছুতিয়াকৈ ৰখাৰ কথা কোৱা হৈছে জেএমচিএইচত কৰোনাত গণসংক্ৰমণৰ এতিয়া ব্যাপক আশংকা প্ৰকাশ কৰা হৈছে ইফালে জেএমচিএইচৰ গাৰ্লছ হোষ্টেল কণ্টেইনমেণ্ট জোন ঘোষণা কৰি দিয়া হৈছে বন্ধ কৰি দিয়া হৈছে সার্জৰী এনাস্থেছিয়া বিভাগ আমাৰ হৈতে গৌতম আছে গৌতম বৰা আছে আমাৰ হৈতে জৰহাটৰ পৰা গৌতমে আমাক অধিক জনাব গৌতম কালি ইন্টাৰ্ণ এগৰাকী কিন্তু তাতুকৈ ডাঙৰ কথা হৈছে যে ডক্টৰ আফতাব আলী তেখেতৰ দেহত কোভিড পজিটিভ পোৱা গৈছে কিন্তু সার্জৰী বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ আফতাব আলীয়ে সোৱাব পৰীক্ষা দিয়াৰ পাছত তেওঁ কিন্তু কৰ্মৰত অৱস্থাত আছিল কোৱাৰেণ্টাইন হোৱা নাছিল আৰু অধিক জানিম আপোনাৰ পৰা গৌতম হয় পাপৰি বৰ্তমান জে এম চি এছতে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কিয়নো চাৰ্জাৰী আৰু এনাষ্টিচিয়া ডিপাৰ্টমেণ্ট বৰ্তমান বন্ধ কৰিব লগা পৰিস্থিতি হৈছে চিকিৎসক নাৰ্ছ আৰু চিকিৎসা কৰ্মীকে ধৰি শতাধিক লোকক বৰ্তমান কোৱাৰেণ্টিনত ৰাখিব লগা হৈছে আইচলেশ্যনত ৰাখিব লগা হৈছে আৰু আফতাব আলী আহমেদ নামৰ যিগৰাকী সহকাৰী অধ্যাপক চাৰ্জাৰী ডিপাৰ্টমেণ্টৰ তেখেত যোৱা দেওবাৰে গুৱাহাটীৰ পৰা আহিছিলে সেই কথা কিন্তু তেওঁ জে এম চি এছ কৰ্তৃপক্ষ অৱগত কৰা নাছিলে আৰু তাৰ ফলতে এই অনাহত পৰিস্থিতিৰ সৃষ্টি হ'বলৈ পালে আৰু তেওঁ যি স্বাব দিছিলে স্বাব দিয়াৰ পিছত বিধিগতভাৱে কোনো এজন ব্যক্তি তাৰ পৰীক্ষাৰ ফলাফল নহালৈকে নিজকে হোম কোৱাৰেণ্টিনত ৰাখিব লাগে কিন্তু সেই কথা মানি চলা নাছিলে চিকিৎসকগৰাকীয়ে আৰু তাৰ ফলতে তেওঁ কালি এটা অস্ত্ৰোপচাৰতো ভাগ লৈছিলে আৰু যেতিয়া সেই তাৰ ফলাফল আহিলে তাৰপিছত অস্ত্ৰোপচাৰ কক্ষৰ ভিতৰতে যিমানখিনি তেওঁৰ সংস্পৰ্শলৈ আহিছে সকলোকে কোৱাৰেণ্টিনৰ ব্যৱস্থা কৰা হৈছিলে সকলোৱে স্বাব লোৱা হৈছিলে আৰু বৰ্তমান চিকিৎসালয়খনৰ দুটা বিভাগ বন্ধ কৰি দিয়া হৈছে ঠিক সেইদৰে যিগৰাকী ইণ্টাৰ্ণ চিকিৎসক তেওঁ কাৰ সংস্পৰ্শলৈ অহাৰ ফলত সংক্ৰমিত হ'ল সেয়া এতিয়ালৈকে অহা নাই কিয়নো যি স্ক্ৰিনিং চেণ্টাৰ আছে স্ক্ৰিনিং চেণ্টাৰটো কৰ্তব্যত আছিলে আৰু বৰ্তমান গাৰ্লছ হোষ্টেলটো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে জে এম চি এছৰ অধীক্ষক ডাঙৰীয়ানী আছে আমাৰ সৈতে আমি জানিবলৈ চেষ্টা কৰিম বাইদেউৰ পৰা যে বাইদেউ অনাহত পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে আপোনালোকে এই সময়ছোৱাত কিন্তু এটা প্ৰশ্ন উঠিছে যে স্বাব দিয়াৰ পিছত যিগৰাকী চিকিৎসক সহকাৰী অধ্যাপক তেওঁ কিয় কোৱাৰেণ্টিনত নাথাকিলে আৰু ঠিক সেইদৰে তেওঁ গুৱাহাটীৰ পৰা আহিছিলে কিন্তু কথাটো অৱগত নকৰিলে একচুৱেলি তেওঁ গুৱাহাটীৰ পৰা অহাৰ পিছত আমাক কণ্টেক্ট কৰিছিলে যে কিবা থকা মেলা লৈ পেলাই তেতিয়া আমি তেওঁক জনাই দিছিলোঁ যে কোৱাৰেণ্টিনত থাকিব স্বাব লোৱা হৈছে গতিকে ৰিপৰ্ট নহালৈকে একো যাতে হেৰি নকৰে ইনফেক্ট প্ৰিন্সিপাল ছাৰেও তেওঁক এদিন ইয়াতে কেম্পাছতে দেখি পেলাই মানা কৰিছিলে ঘূৰি যাবলৈ কৈছিলে যে ইয়াতে এইখিনি কৰিব নালাগে তুমি কেলৈ ঘূৰি ফুৰিছা কিন্তু দুৰ্ভাগ্য আৰু আমাৰ ইৰেছপনচিবল বিহেভিয়াৰ এটা হেৰি কৰা হ'ল এতিয়া ইতিমধ্যে আমি যি হ'লটো হ'লেই বাৰু এতিয়া ইমিডিয়েটলি তেওঁৰ কণ্টেক্টখিনি আমি ট্ৰেচ কৰি পেলাই ধৰক প্ৰাইমেৰী কণ্টেক্ট ছেকেণ্ডেৰী কণ্টেক্ট হিচাপে টেষ্টিঙৰ কাৰণে পিছে এতিয়া কণ্টেক্টৰ পিৰিয়ডটো এদিনহে গতিকে ইমিডিয়েটলি আমি চেম্পল টেষ্টিং কৰি লাভ নাই গতিকে কোৱাৰেণ্টিনত ৰখা হৈছে গোটেইকেইজন কণ্টেক্টক প্ৰায় আৰু পেচেণ্ট যিজনৰ ওপৰত ধৰক হেৰি চাৰ্জাৰী কৰা হৈছে তেওঁক আমি বেলেগে ৰাখিছোঁ আই চি ইউ ফেচিলিটিতে ৰাখিছোঁ কিন্তু অলপ ছেপাৰেটকৈ ৰখা হৈছে গতিকে এইখিনি আমি এতিয়া সদ্যহতে কৰিছোঁ আৰু কিমান মানুহ এতিয়া বৰ্তমান কোৱাৰেণ্টিন কৰা হৈছে চিকিৎসক নাৰ্ছ চিকিৎসাকৰ্মী ধৰি 30ৰ পৰা 50জনমান হ'ব আৰু যি শ্বেতা ফুলা যিগৰাকী ইণ্টাৰ্ণ আছিলে তেওঁৰ যিখিনি কণ্টেক্ট আছিলে সেইখিনি ধৰিলে তেওঁলোককো কৰা হৈছে তেখেতৰো ধৰক আপোনাৰ ফাৰ্ষ্ট ৰাউণ্ড আমি যোৱাকালি ৰাতি চেম্পল টেষ্টিং কৰালোঁ তেওঁৰ কণ্টেক্ট নেগেটিভ আহিছে শ্বেতাৰ হেৰিৰ বাকীখিনি আকৌ আজি আহিব অলপমান আহিছে দিবলৈ কাৰণে চেম্পল গাৰ্লছ হোষ্টেলটো আমাৰ প্ৰিন্সিপাল ছাৰে অকণমান সময়ৰ কাৰণে হেৰি কৰিছে যেতিয়ালৈকে নেকি ৰিপৰ্ট হেৰি হৈ নাযায় কাৰণ কমপ্লিট কণ্টেইন কৰি দিয়াটো এটা অকণমান দিগদাৰ হ'ব কাৰণ চিকিৎসা সেৱা কোনে আগবঢ়াব আৰু চাৰ্জাৰী ডিপাৰ্টমেণ্ট বা অৰ্থপেডিক্স ডিপাৰ্টমেণ্ট আমি কমপ্লিটলি বন্ধ কৰি দিয়া নাই কাৰণ যিকেইজন আছে তেওঁলোক এতিয়া কেজুৱেলিটি ফালৰ পৰা কেজুৱেলিটিত বহি লৈ পেলাই সেৱাখিনি আগবঢ়াব গতিকে কমপ্লিট আমি শ্বাটডাউন এতিয়াও কৰা নাই ধৰক এতিয়াৰ পৰা হয়তো গুৱাহাটীৰ পৰা যদি কোনো যায় বা চিকিৎসক যায় বা যদি আহে সেইখিনি সন্দৰ্ভত আপোনালোকে অতি কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ কৈছে নিশ্চয় হয় এইটোৰ একচুৱেলি ইয়াৰে ইনষ্ট্ৰাকশ্যনছ প্ৰিন্সিপাল ছাৰে বহুত দিনৰ পৰা দিয়ে আছে
যে মানে অহা যোৱাটো বা হেৰি কৰাটো, কাৰণ এইখিনি বাৰে বাৰে সবেই কৈ আছে ধৰক। আৰু যোৱাকালি ডি চি বাইদেৱে কেটেগৰিকেলি হেৰি কৰি দিছে যে যোনে যোনে হেৰি গৈছে ধৰক ডিক্লেয়াৰ কৰিব। চ' আমি কলেজৰ ফালৰ পৰা আমি এইটো ভাবিছোঁ যে আমি প্ৰত্যেকজনে ডিক্লেৰেশ্যন দিম যোৱা নাই বা গৈছোঁ বুলি পেলাই, গতিকে সেইখিনি আৰু। বহুখিনি দায়িত্ব জ্ঞানহীনতাৰ কথাও আহি পৰে শুনিবলৈ বেয়া হলেও, কাৰণ সোৱাব টেষ্ট দিয়াৰ পাছত যিকোনো এজন লোকে, সেইগৰাকী চিকিৎসক হওক বা আমিয়ে হওঁ, আমি নিজৰ কাৰ্যালয়লৈ, কৰ্মক্ষেত্ৰলৈ বা ৰাইজৰ মাজত যিটো অহা যোৱা হয় সেই সাধাৰণতে সেই কামটো আমি কৰিব নালাগে। দ্বিতীয়তে কথাটো হৈছে যে যি বাৰে বাৰে কৈ থকা হৈছে যে অন্য ঠাইলৈ যোৱাটো এই সময়ছোৱাত বিশেষভাৱে ক্ষতিকাৰক, গতিকে অন্য ঠাইলৈ নিজৰ ঠাইখনেৰে যাব নালাগে, কিন্তু বাৰে বাৰে এই কামটো কৰি থকাৰ বাবেই কিন্তু গণসংক্ৰমণ হৈছে গৌতম। হয় নিশ্চয় পাপৰি, যিহেতু জে এম চি এছ যি উদ্বোধন কৰ্তৃপক্ষ তেওঁলোকে এই ক্ষেত্ৰত অতি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে, কিন্তু যিগৰাকী চিকিৎসক আমি উল্লেখ কৰিছোঁ যে তেওঁ সেই কথা মানি নচলাৰ ফলতে আজি চিকিৎসালয়খনত এনেধৰণে গণাহত পৰিস্থিতিৰ সৃষ্টি হ'বলৈ পালে। আমি যদি দেখাব পাৰোঁ যে যি চাৰ্জাৰী বিভাগ আছে, চাৰ্জাৰী বিভাগ বৰ্তমান তলা মাৰি থোৱা আছে, ঠিক সেইদৰে এনাস্থেছিয়া ডিপাৰ্টমেণ্ট আৰু যিগৰাকী ৰোগী আছিলে সেই ৰোগীগৰাকী যাৰ অস্ত্ৰোপচাৰ হৈছিলে সেই ৰোগীগৰাকীৰ লগত থকা সকলোকো বৰ্তমান কোৱাৰেণ্টিনত ৰখাৰ ব্যৱস্থা কৰিছে। আৰু তাৎপৰ্যপূৰ্ণভাৱে পাপৰি, এই সমগ্ৰ বিষয়টো সন্দৰ্ভত যোৰহাটৰ জিলা উপায়ুক্তই ইতিমধ্যে তদন্ত ঘোষণা কৰিছে, ইতিমধ্যে তদন্ত কৰিছে আৰু যোৰহাটৰ জে এম চি এছৰ উদ্বোধন কৰ্তৃপক্ষয়ো ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আগবাঢ়িছে। বহুখিনি নতুন নতুন নীতি নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে যে কেনেদৰে এই চিকিৎসকগৰাকী, যিগৰাকী চিকিৎসক গুৱাহাটীৰ পৰা আহিছিলে, তাৰ লগতে তেওঁ সোৱাব পৰীক্ষাৰ বাবে সোৱাব দিছিলে, তাৰপিছত তেওঁ নিজকে ঘৰতে নেৰাখি, নিজৰ কোৱাৰেণ্টিনত নেথাকি কেনেধৰণে অস্ত্ৰোপচাৰ কৰিবলৈ পালে তাক লৈ বৰ্তমান প্ৰশ্নৰ সৃষ্টি হৈছে। আৰু এই ঘটনাই যিহেতু জে এম চি এছখনৰ বহুত গুৰুত্ব আছে এই সময়ছোৱাত, কিয়নো যে ইয়াত ক'ভিড 19 হস্পিটেল স্থাপন কৰা হৈছে, ইয়াৰ কেৱল যোৰহাটেই নহয়, যোৰহাটৰ কাষৰ গোলাঘাট, শিৱসাগৰ, মাজুলীকে ধৰি বৃহত্তৰ অঞ্চলৰ ক'ভিড 19 পজিটিভ ৰোগীসকলক ইয়াত চিকিৎসা সেৱা আগবঢ়াই আহিছে, দিনে নিশাই অহৰ্নিশে কাম কৰি আহিছে চিকিৎসকসকলে। কিন্তু তাৰ মাজতো এনেধৰণৰ দুই এটা সৰু সুৰা ভুলৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছে, কিয়নো শতাধিক যদিহে চিকিৎসক নাৰ্ছ চিকিৎসাকৰ্মী কোৱাৰেণ্টিনত থাকিব লগা হয় তেনেহ'লে চিকিৎসালয়খন পৰিচালনা কৰাটো বহু সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা থাকে। আৰু ইতিমধ্যে যিসমূহ লোকৰ সোৱাব সংগ্ৰহ কৰা হৈছে তাৰ একাংশৰ পৰীক্ষাৰ ফলাফল আহিছে, নিগেটিভ আহিছে, সেয়া ভাল খবৰ, আৰু বাকী একাংশ আহিবলৈ বাকী আছে। এয়া দেখুৱাইছোঁ পাপৰি যে যি চাৰ্জাৰী অপিডি, যি চাৰ্জাৰী অপিডি বৰ্তমান বন্ধ কৰি থোৱা হৈছে জে এম চি এছৰ, কিন্তু হয়তো ভাল খবৰ আহিব আজি দিনটোৰ ভিতৰতে, কিয়নো ইয়াৰ যি ফলাফল, যিসকল লোকৰ সোৱাব লোৱা হৈছে তাৰ ফলাফল যেতিয়া নিগেটিভ হ'ব, সকলোৱে সেয়াই আশা কৰি আছে, তেনেহ'লে হয়তো এই বিভাগ পুনৰ সুকীয়াকৈ খোলা হ'ব। আৰু অস্থায়ীভাৱে ইতিমধ্যে আমাক চুপাৰিণ্টেণ্টগৰাকীয়ে জনাইছে যে যি কেজুৱেলিটি আছে, কেজুৱেলিটিৰ পৰা সেইখিনি বিভাগ পৰিচালনা বৰ্তমান সময়তো কৰি থকা হৈছে। আপোনাক ধন্যবাদ জনাইছোঁ। আৰু জে এম চি এইচৰ পৰা পোনপটীয়াকৈ আমাক দেখুৱাই গ'ল গৌতমে, আৰু কি কাৰণত কেনেধৰণে আচলতে গণসংক্ৰমণৰ এটা আশংকা কৰা হৈছে তাৰ কথাও ইতিমধ্যে আমাক গৌতমে কৈছে। আৰু চাৰ্জাৰী আৰু এনাস্থেছিয়া বিভাগ বৰ্তমান বন্ধ কৰি থোৱা আছে আমি দেখুৱাই গৈছোঁ। আৰু ডাক্তৰ আফতাব আলীৰ সংস্পৰ্শলৈ যিহেতু বহুজন আহিছিলে, গতিকে বহুজনক বৰ্তমান নিৰীক্ষণত ৰখা হৈছে। আৰু ইফালে দৰঙৰ অতিৰিক্ত উপায়ুক্ত কৰোণাত আক্ৰান্ত হৈছে। এডিচি